মই দৰৱ খাই থকা অৱস্থাত দৰৱ খাব পোৱা নাই। তাৰপাছত আপোনাৰ এইটো লকডাউন লাগিলে, লকডাউনত মই যাব পৰা নাই, লকডাউনত যাব পৰা নাই। তাৰপাছত মোক চিলিভাৰলে দৰৱ খাব পোৱা নাই। তেতিয়া আকৌ এতিয়া চাৰি বছৰ হৈ গ'ল বেমাৰ লগা। এতিয়া মই ডিব্ৰুগড় হেৰিত, ডিব্ৰুগড় আপোনাৰ কলেজ মেডিকেলত দেখুৱাই আছোঁ। ডক্টৰে কৈছে 4 মাহৰ ভিতৰত তোমাৰ অপাৰেশ্যন কৰিব লাগিব। মই অপাৰেশ্যন ক'ৰ পৰা কৰিম? মই নিজে কমোৱা মানুহ, ঘৰৰ এটা, কামলৈ নগ'লে পইচা নাই, ঘৰত খাবলৈ দিগদাৰী, চলিবলৈ দিগদাৰী। এতিয়া মই ৰাইজলৈ কিবা এটা বিচাৰিছোঁ যে মোক সহায় কৰিব পাৰে নেকি, সহায় কৰা হ'লে ভাল আছিলে। এইটো বেমাৰত মই এতিয়া ক'ত কি কৰি খাম? ডক্টৰে কৈছে তই কাম কৰিব নোৱাৰিবি। ডক্টৰে কয় কাম কৰিব নোৱাৰিবি, কি ক'ৰ পৰা মই পইচা গোটাম, ক'ৰ পৰা কি কৰিম? মই একো মই বুজি পোৱা নাই, ভৰি হাত ফুলিয়া অৱস্থা নাইকিয়া, খোৱা বোৱা নহয়গৈ, এনেকুৱা অৱস্থাত পৰি আছোঁ। মানুহ এজনী আছে, মাইকী মানুহ মোৰ, কিমান চাই থাকিবহি? মানুহজনী ঘৰলৈ মোকে চাব না ল'ৰা ছোৱালীক চাব, কাক চাব? এই আপদত মই পৰি আছোঁ। এতিয়া মই আপুনি চৰকাৰ কি কৰিব বিচাৰে এইটো ক্ষেত্ৰত? চৰকাৰে মোক কি কৰি দিব পাৰে এতিয়া মই কেনেকৈ ক'ম চৰকাৰক? আপুনি কি অনুৰোধ কৰিব বিচাৰে চৰকাৰক? চৰকাৰক মই কি বিধায়ক ভাস্কৰ শৰ্মাক ক'ব লাগিব ছাৰ, এনেকৈ এনেকুৱা অৱস্থা মোৰ, আপোনালোকে কি কৰি দিব? যদি কিবা এটা উপায় কৰি দিয়ে তেনেহ'লে ভালেই আছিলে। মই তেহেঁতক সম্ভাৱনা এখন জনাম বা কোনোবাই হেৰি কৰিব গৈ, মইতো খোজকাঢ়িব নোৱাৰোঁ, চলিব নোৱাৰোঁ। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা।